অত এখন ডিএসএনজি ভান নির্মাণ করে হেপাহৰ ভোগালী বিহুটিক আদৰিবলৈ প্ৰস্তুতি চলাইছে যেহেতু অসমত সকলো ৰাইজে সকলো লোকে কাৰ বিৰোধিতা কৰিছে তাত সবল ভূমিকা পালন কৰিছে সংবাদ মাধ্যমে সেই এই গাঁওবাসীয়ে এই বাতৰিসমূহ পৰিৱেশন কৰিবলৈ ডিএসএনজি ভানৰ প্ৰয়োজনীয়তা উপলব্ধি কৰি ভান নিৰ্মাণ কৰি উলিয়াইছে লগতে আন্দোলনৰ লগতে বিহুটিক আদৰিবলৈ প্ৰস্তুতি চলাইছে উৰুকাৰ নিশা গাঁওখনৰ 120 ঘৰ পৰিয়ালৰ প্ৰায় 400 লোকে একেলগে এসাজ খোৱাৰ প্ৰস্তুতি চলাইছে আৰু লগতে ভেলাঘৰ থলীৰ পৰা নাহৰবাৰী গাঁৱৰ পৰা অসম সরকারক হুঙ্কার দিলে কা কোনো কারণতে মানি লওয়া নহব ওদালগুড়ি জেলার নাহরবাড়ি গাঁখনের দৃশ্য এয়া যত রাইজে প্রতীকী রূপত এখন ডিএসএনজি বান তৈরি করে উলিয়াইছে ডিএসএনজি ভানৰ গুৰুত্ব উপলব্ধি কৰি তেওঁলোকে এইকেইটা দিনত বাতৰি সংগ্ৰহ কৰাৰ ক্ষেত্ৰত ডিএসএনজি ভানখন কিমান গুৰুত্বপূৰ্ণ সেই সম্পৰ্কে তেওঁলোকে এই ভানখন নিৰ্মাণ কৰি উলিয়াইছে হেপাহৰ ভোগালী বিহুটিক আদৰিবলৈ প্ৰস্তুতি তেওঁলোকৰ তুংগত এতিয়া যিহেতু অসমত সকলো ৰাইজে সকলোৱে মিলি কাৰ বিৰোধিতা কৰিছে তাত সবল ভূমিকা পালন কৰিছে সংবাদ মাধ্যমে আৰু যিহেতু সংবাদ মাধ্যমৰ বাতৰি পৰিৱেশনৰ ক্ষেত্ৰত পোনপটীয়াকৈ ডিএসএনজি ভানৰ এটা গুৰুত্ব আছে সেয়েহে এই গাঁওবাসীয়ে সেই বাতৰিসমূহ পৰিৱেশন কৰিবলৈ ডিএসএনজি ভানৰ প্ৰয়োজনীয়তা উপলব্ধি কৰি ভান নিৰ্মাণ কৰি উলিয়াইছে লগতে আন্দোলনৰ লগতে বিহুটিক আদৰিবলৈ প্ৰস্তুতি চলাইছে উৰুকাৰ নিশা গাঁওখনৰ 120 ঘৰ পৰিয়ালৰ প্ৰায় 400 লোকে একেলগে তেওঁলোকে আহাৰ গ্ৰহণ কৰিব এসাঁজ লগে ভাগে সমিল মিলেৰে খাবলৈ প্ৰস্তুতি চলাইছে লগতে ভেলাঘৰ থলীৰ পৰা নাহৰবাৰী গাঁৱৰ পৰাই অসম চৰকাৰক হুংকাৰ দিছে কা কোনো কাৰণতে মানি লোৱা নহ'ব আগবঢ়াইছে ওদালগুৰিৰ পৰা আমাৰ সাংবাদিক ৰিপুঞ্জ নাথৰ এক প্ৰতিবেদন সমগ্র অসমতে যি ভোগালী বিহুৰ ভেলাঘৰ নিৰ্মাণ কৰাৰ যি প্ৰতিযোগিতা চলিছে তাৰ অঘোষিত প্ৰতিযোগিতা তাৰে কিছু দৃশ্যাংশ মোৰ কেমেৰা সহযোগে দেখুৱাব এই ওদালগুৰি জিলাৰ নাহৰবাৰী গাঁৱৰ যুৱকসকলে এখন ডিএসএনজি ভান নিৰ্মাণ কৰিছে আৰু এই ডিএসএনজি ভানখনৰ কিছু দৃশ্যাংশ মোৰ কেমেৰা সহযোগে দেখুৱাব সম্পূৰ্ণ এখন ডিএসএনজি ভান আৰু সেই ডিএসএনজি ভানখনৰ সন্মুখত তেওঁলোকে জয়াই অসম লিখিছে আৰু এইখন হৈছে এখন ডিএসএনজি ভান তেওঁলোকে নিৰ্মাণ কৰিছে আৰু বহু কষ্টেৰে এই ডিএসএনজি ভানখন তেওঁলোকে নিৰ্মাণ কৰিছে মোৰ কেমেৰা সহযোগে দেখুৱাব যে ডিএসএনজি ভানখনে কিছু সময় পিছতে বাতৰি পৰিৱেশন কৰিবলৈ লাইভ কৰিবলৈ তেওঁলোকে প্ৰস্তুত হৈ আছে তাৰে কিছু দৃশ্যাংশ তেওঁলোকে নিৰ্মাণ কৰিছে কিছু তেওঁ আকৃতি তেওঁলোকে নিৰ্মাণ কৰিছে এয়ে হৈছে অসমীয়াৰ হেপাহৰ ভোগালী বিহু গতিকে প্ৰতীকী ৰূপত যি ভেলাঘৰৰ প্ৰকৃতি ৰূপতে যি ডিএসএনজি ভান তেওঁলোকে নিৰ্মাণ কৰিছে সেই যুৱকসকল অসমীয়া যুৱকসকল সেই যুৱকসকলৰ মই কিছু মনৰ ভাৱ জানিবলৈ চেষ্টা কৰিম এইখন কি কিয় বনালে ডিএসএনজি ভান আমি নাহৰবাৰী গাঁও ৰাইজে প্ৰতি বছৰে ভেলাঘৰ বনাওঁ এইবাৰ আমি এই ব্যতিক্ৰমী ভেলাঘৰটো বনোৱাৰ মূল কাৰণে হ'ল কা আমি কা কোনো পৰ্যায় ছাপৰ্ট নকৰোঁ কা আমাৰ অসমত প্ৰয়োজন নাই আমি আৰু তেতিয়াই আমি ভাবিলোঁ যে নিউজ 18ৰ সাংবাদিকবিলাকে লাইভ ভান লৈ কিমান কষ্ট কৰি সংবাদ পৰিৱেশন কৰি আছে আমি টিভিৰ মাধ্যমেৰে এই সংবাদবিলাক চাবলৈ পাই আমি এটাই ভাবিলোঁ যে আমি এইবাৰ ডিএসএনজি ভান মানে নিউজ 18ৰ লাইভ ভান এখন বনাম সেইটোৰ কাৰণে আমি নিউজ 18ৰ লাইভ ভানখন বনোৱা হ'ল সকলো অসমবাসী ৰাইজক আমি কা কেতিয়াও নামানো কা বিৰোধিতা কৰি আমি এই ডিএসএনজি ভানখন বনাইছোঁ কা বিৰোধিতা কৰি কা বিৰোধিতাৰে আমি এখন ডিএসএনজি ভান এই হৈছে অসমীয়াৰ হেপাহৰ ভোগালী বিহু যিহেতু কাৰ আন্দোলন চলি আছে কাৰ বিৰোধিতা কৰিছে সমগ্ৰ অসমবাসীয়ে তাৰ মাজতো কিন্তু ভেলাঘৰ নিৰ্মাণ কৰিছে আৰু ভেলাঘৰ থলীৰ পৰাই তেওঁলোকে কাৰ বিৰোধিতা কৰিছে এইদৰে মহিলাসকল ওলাই আহিছে তেওঁলোকে ওলাই আহি এইদৰে নাচ গান কৰি পৰিলক্ষিত হৈছে সকলো ওলাই আহিছে আচলতে বিহুলৈ সকলো সাজু হৈছে আৰু তেওঁলোকে এতিয়া কাৰ আন্দোলন এফালে চলি আছে যদিও তেওঁলোকে কিন্তু এইদৰে তেওঁ নাচি বাগি ফুৰি থকা পৰিলক্ষিত নাচি বাগি আছে আৰু বুকুত উজনি নামনি ধুলা ঘুমঘুমনি থাকিব মই নোৱাৰো ঘৰত ৰুমাই থাকিব মই নোৱাৰো ঘৰত থাকিব মই নোৱাৰো ঘৰত ভালে বস্তুটি চলিছে মাছ মাংস চব আছে মিঠা চুঙা থাকিব ভোগালী বিহু যেতিয়া চব বস্তু থাকিব আমি নামানো
মই আসলে এই ভেলাঘর নির্মাণ থলির পরাই এটাই জেহাত ঘোষণা করেছে যে আসলে কা কোনোই নামানে কিন্তু সংস্কৃতি ভোগালী বিহু হোক যিকোনো সংস্কৃতি হোক সকলে পালন করে যাব তার পিছত কিন্তু কা কোনো কারণে নামানে আর যা বিহু আন্দোলনও কিন্তু ভেলাঘরের যে উৎসাহ যা জাতির পরম্পরা ভোগর উৎসব ভোগালী বিহু কোনো কারণে ম্লান পড়া নাই।